নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বেগৰ কালেকশ্যন। বেগৰ কালেকশ্যনো আপোনালোকে বহুত বেছি বিচাৰি আছে। জুৱেলাৰীৰ ভিডিঅ'ত আপোনালোকে অফাৰ পাইছে লাষ্ট ভিডিঅ'টোত, আৰু আপোনালোক যিসকলে মোৰ ভিডিঅ'ত কণ্টিনিউ চাই আছে তেওঁলোকে গম পাইছে মোৰ ভিডিঅ'ত শ্বেয়াৰিং কম্পিটিশ্যন চলি আছে 5 দিনৰ কাৰণে। 5টা ভিডিঅ'ত শ্বেয়াৰিং কম্পিটিশ্যন হ'ব। অলৰেডি এটা ভিডিঅ' আপলোড হৈ গৈছে আৰু আজি নেক্সট ভিডিঅ'টো দিব ওলাইছোঁ 2 নম্বৰ ভিডিঅ'টো। কম্পিটিশ্যনটো এনেকুৱা হ'ব, আপোনালোক যিসকলে অলৰেডি খেলিছে গম পাইছে, আৰু যিসকল নতুন ভিডিঅ' চাই আছে তেওঁলোকৰ কাৰণে জনাইছোঁ। আপোনালোকৰ নিজৰ হোৱাটছআপ ষ্টেটাছত এই ভিডিঅ'টো ষ্টেটাছত লগাব লাগিব 24 ঘণ্টাৰ ভিতৰত। 24 ঘণ্টাৰ ভিতৰত আপোনাৰ কিমান ভিউ আহে স্ক্ৰীনশ্বট ল'ব আৰু মোক হোৱাটছআপত মেছেজ কৰিব। ফাৰ্ষ্ট উইনাৰক টোটেল 5টা ভিডিঅ'ৰ শ্বেয়াৰ কৰোঁতে আপোনাৰ কিমান ভিউ আহিলে, যিহেতু মোক স্ক্ৰীনশ্বট 5টা ভিডিঅ'ৰ দিবই, টোটেল কাউণ্ট কৰি যিমানখিনি হয় ফাৰ্ষ্ট উইনাৰ তেখেতকে ঘোষণা কৰা হ'ব যাৰ ভিউ বেছিকৈ আহে। ছেকেণ্ড উইনাৰ দিয়া হ'ব, যিহেতু সকলোৰে কণ্টেক্ট লিষ্টত ইমান মানুহ নাথাকে সেইকাৰণে ছেকেণ্ড গিফ্টটো দিয়া হ'ব। লটাৰী হয়, যিমানখিনিয়ে পাৰ্টিচিপেট কৰিলে সকলোৰে নামবোৰ একেলগে ৰখা হ'ব আৰু এটা লটাৰী খেল হ'ব। লটাৰী যোনে জিকে তেওঁক ছেকেণ্ড প্ৰাইজটো দিয়া হ'ব। আৰু থাৰ্ডটো হৈছে যিসকলে পাৰ্টিচিপেট কৰিব তেওঁলোকক এটা কোড নম্বৰ দিয়া হৈছে। সেই কোড নম্বৰটো ইউজ কৰি 15 দিনৰ ভিতৰত যিকেইটা মই এতিয়া ভিডিঅ' দিলোঁ সেই 15 দিনৰ ভিতৰত আপোনালোকে 5%, 10% আৰু 15% ডিছকাউণ্ট পাব। সেই কোডটো ব্যৱহাৰ কৰি আপুনিয়ে নিজে ডিছকাউণ্ট লাভ কৰাই নহয়, আপোনাৰ ফ্ৰেণ্ডছ ফেমিলিৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব, সকলোৱে সেই ডিছকাউণ্টটো লাভ কৰিব। আপোনাৰ কোড নাম্বাৰটো দিব আৰু তেওঁলোকক জনাব মোৰ কোড নাম্বাৰটো ইউজ কৰিলে আপোনালোকে মাছানাছ কালেকশ্যনৰ তৰফৰ পৰা 5%, 10%, 15% ডিছকাউণ্ট পাব। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ। অসমৰ লগতে অসমৰ বাহিৰতে আপোনালোকে বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। ফাৰ্ষ্ট কালেকশ্যনটো দেখুৱাব ওলাইছোঁ। আপোনালোকে বেক ছাইডত দেখিছে বহুত কালেকশ্যন। তাৰোপৰি মই হাতত লৈ দেখুৱাইছোঁ এটা কালেকশ্যন বহুতে বিচাৰি থাকে, ইকাত বেগটো যিটো বহুত ভাল পায়, প্ৰিণ্টটো বহুত বেছি ভাল পায় আপোনালোকে এই প্ৰিণ্টটো, আৰু বৰ্তমান ৰিষ্টক হৈছে। ফাৰ্ষ্ট ৰিষ্টক হোৱাৰ পৰাই মই দেখুৱাইছোঁ। ইয়াতে এটা পাউচ বেগ আছে, 2টা চেম্বাৰ থাকিব ধুনীয়াকৈ, আৰু এইটো আপোনালোকে হেণ্ড আৰু স্লিং দুটা হিচাপতে ইউজ কৰিব। হেণ্ড বেগ আৰু স্লিং বেগ দুটা হিচাপতে ইউজ কৰিব পাৰিব। পাউচ বেগটো আপোনালোকে কাৰ্ড আৰু কইনছ সেইখিনি ব্যৱহাৰ কৰিব পাৰিব। প্ৰাইচটো আহিব মাত্ৰ 350 ৰুপিজ, 350 টকা। ধুনীয়া এটা কালেকশ্যন পাই আছে, ইউনিক কালেকশ্যন, ৱাছেবল হয়। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আপোনালোকক দেখুৱাব ওলাইছোঁ। এইফালে আপোনালোকে দেখি আছে এই বেগটো স্লিং বেগ। স্লিং বেগটো আপোনালোকে বহুতে ভাল পায়। প্ৰাইচ আহিব মাত্ৰ 180 ৰুপিজত। মাত্ৰ 180 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাইছে। 2টা চেম্বাৰত থাকিব, 2টা চেম্বাৰত বহুতখিনি বস্তু ল'ব পাৰিব, আৰু এইবোৰ হৈছে লাভিজা ব্ৰেণ্ডৰ, কোৱালিটি খুব বেছি ভাল পাব। মাত্ৰ 180 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাইছে। স্ক্ৰীনশ্বট ল'ব। প্ৰিণ্ট বহুত ধুনীয়া, ৱাছেবল হয়, ৱাছ কৰিব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এইটো স্লিং বেগ হ'ব, অনলি 180 ৰুপিজ। মাত্ৰ 180 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাইছে। স্ক্ৰীনশ্বট লৈ ল'ব। আৰু আপোনালোক জানে এইবোৰ একদম ষ্টক লিমিট, আহে আৰু শেষ হৈ যায়, বহুতে বিচাৰি থাকে। নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ। এইটো চাওক, খুব ধুনীয়া, এইটো বহুত ধুনীয়া। ইয়াৰে এটা স্মল চাইজত মই লাষ্ট ভিডিঅ'ত দেখুৱাইছিলোঁ, এইটো আহিব ডাঙৰ চাইজত। এইটো আহিব ডাঙৰ চাইজত, খুব ধুনীয়া হেণ্ড বেগ হয়, আৰু ভিতৰত আপোনালোকে মই কিমানখিনি কেৰি কৰিব পাৰে সেইটো আন্দাজ আপোনালোকক দি দিছোঁ। ধুনীয়াকৈ ½ লিটাৰৰ পানী বটল এটা ল'ব পাৰিব, তেতিয়াহ'লে ভাবি চাওক আপোনালোকে কিমানখিনি বস্তু ল'ব পাৰিব। ডাঙৰ আছে, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এই আছে ফ্ৰণ্ট আৰু বেক চাইড দুয়োটাই দেখুৱাইছোঁ, আৰু ইয়াৰে মই স্মল চাইজটো দেখুৱাইছোঁ, তেতিয়াহে আপোনালোকে ধৰিব পাৰিব। এই চাওক, ইয়াৰে আৰু এটা স্মল চাইজ আছে। যিহেতু এই স্মল চাইজটো মই দেখুৱাইছিলোঁ, এইটো কিন্তু ডাঙৰ চাইজ আৰু এইটো স্মল চাইজ। এই চাওক, ডিফাৰেঞ্চটো বুজি পাইছে। এই প্ৰাইচ আহিব 249, এইটোৰ প্ৰাইচ আহিব 249, আৰু এইটোৰ প্ৰাইচ আহিব 170 ৰুপিজ। ডিফাৰেঞ্চটো বুজি পাইছে। এইটোৰ প্ৰাইচ আহিব 249, এইটোৰ প্ৰাইচ আহিব 170 ৰুপিজ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 249, অনলি 249। যিটোৱে ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা ফেঞ্চি ষ্টাইলৰ বেগ দেখুৱাইছোঁ। যিহেতু বিয়াও আহি আছে, পূজা আহি আছে, আপোনালোকে এইবোৰ কালেকশ্যন লৈ ল'ব পাৰিব। এইটো চাওক, বেগটো খুব ধুনীয়া, কালাৰটো চাওক, বহুত বেছি এটা ধুনীয়া কালাৰত আছে, ষ্টেণ্ডাৰ্ড কালাৰ। গোটেইবোৰ কালাৰ আপোনালোকে বহুত বেছি ভাল পাব। চেইন ষ্টাইলত আছে, এনেকৈ ল'ব পাৰিব। যদি ভাবে যে আমি ফিটা ইউজ কৰি ল'ম, স্লিং বেগ হিচাপত ল'ব খুজিলে এনেকৈ স্লিং বেগ হিচাপত ইউজ কৰিব পাৰিব। এইডাল বেল্ট দিয়া আছে, আৰু এইডাল চেইন হিচাপত ল'ব পাৰিব। ধুনীয়াকৈ 2টা চেম্বাৰ আছে, 2টা চেম্বাৰত ল'ব পাৰিব। ফেঞ্চি ষ্টাইলিছ বেগ হয় এইবোৰ। এয়া চাওক, বহুত বেছি ধুনীয়া, কালাৰটো ভিডিঅ'ত দেখাতকৈ বেছি মৰম লগা হয়। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। খুব ধুনীয়া কালেকশ্যন। বিয়াত বা অন্য ক'ৰবাত যদি আপোনালোকে ষ্টাইলিছ পাৰ্টি এটা গৈছে, বহুত ধুনীয়া লাগিব। স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 350, অনলি 350 ৰুপিজত এই ধুনীয়া
কালেকশ্যনটো পাইছে ইয়াৰ কালাৰ অপশ্যন আছে মই কালাৰ অপশ্যনো দেখুৱাই গৈ আছোঁ এটা কালাৰ আছে এই কালাৰটো ব্ৰাউন কালাৰত আছে খুব ধুনীয়া ব্ৰাউন কালাৰত আছে আৰু এইবোৰ আপোনালোকে যদি কিবা কাৰণ কৰবাত অকমান দাগ লাগি যায় সেইবোৰ ধুনীয়াকৈ কুলিন দি মুছি দিব পাৰিব কুলিন ইউজ কৰি মুছি দিব পাৰিব কোৱালিটি বহুত বেছি ভাল পাব এ চাওক ষ্টাইলিছ বেগ ইয়াৰ কালাৰটো চাওক ব্ৰাউন কালাৰত আছে কালাৰটো ব্ৰাউন কালাৰত আছে এইটোতো আপোনালোকে হেন আৰু স্লিং হিচাপত ইউজ কৰিব পাৰিব যিহেতু ভিতৰত ফিটাটো দিয়া আছে দুটা চেম্বাৰ আছে ভিতৰত আপোনালোকে ফিটাডাল পাই যাব ভিতৰত ফিটাডাল আছে আপোনালোকে তেতিয়া স্লিং বেগ হিচাপত ইউজ কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া এটা কালেকশ্যন অনলি 350 বহুতেই ধুনীয়া এটা কালেকশ্যন পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বেগটো বহুত ভাল পায় লাষ্ট এটা প্ৰিণ্টেই বাকী আছে বাকী প্ৰিণ্টবোৰ সকলো ষ্টক আউট হৈছে এইটো আছে হোৱাইট কালাৰত আছে খুব ধুনীয়া প্ৰিণ্ট আপোনালোকে চাওক বহুতেই বেছি ধুনীয়া আৰু দুটা চেম্বাৰ থাকিব যথেষ্টখিনি বস্তু ল'ব পাৰিব পানী ছাতি বটল আদি কৰি বহুখিনি সৰু সুৰা বস্তুৰ লগতে ডাঙৰ বস্তু ধৰক পানী বটল ছাতিটো ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব মাত্ৰ 320 ৰুপিজ প্ৰাইচ আহিব মাত্ৰ 320 ৰুপিজ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব হেন আৰু স্লিং দুটা হিচাপত ইউজ কৰিব পাৰিব স্লিং হিচাপত ল'ব পাৰিব আৰু হেন হিচাপতো ল'ব পাৰিব অনলি 320 ৰুপিজ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এছা বেক সাইডতো কালেকশ্যনবোৰ দিয়া আছে যদি কোনোবাটো আপোনালোকৰ ভাল লাগে মাৰ্ক কৰি দিব পাৰে নেক্সট আপোনালোকক আৰু এটা ইকাত বেগে দেখুৱাইছোঁ কাৰণ ইকাত বেগখিনি আপোনালোকে বহুত বেছি ভাল পায় আৰু এইখিনি আপোনালোকে অফিচ কলেজত লৈ যাব পাৰিব চাওক এইটো এটা ইকাত বেগ হয় ৱাছেবল হয় আৰু যথেষ্টখিনি বস্তু ইয়াতে কেৰি কৰিব পাৰিব দুটা চেম্বাৰ থাকিব ধুনীয়াকৈ চাওক অফিচ কলেজত ডেইলি লৈ যাবৰ কাৰণে বহুত ধুনীয়া সকলোবোৰ ৱাছেবল হয় ৱাছ কৰিব পাৰিব আৰু ইয়াৰ উপৰি এইটো হেন আৰু স্লিং দুটা হিচাপতে ল'ব পাৰিব ডাঙৰ দুটা চেম্বাৰ থাকিব ষ্টাইলিছ বহুত ধুনীয়া কালেকশ্যন হয় এইবোৰ আপোনালোকে অনলাইন অফলাইন এইবোৰ চাই ল'ব খুব বেণ্টিত এই ধুনীয়া কালেকশ্যনটো পাইছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 320 একেবাৰে ষ্টক লিমিট হয় ভাল লাগিলে সোনকালে বুকিং কৰিও ল'ব হেন স্লিং দুটা হিচাপতে ল'ব পাৰিব অনলি 320 ৰুপিজ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কলেজত নিবৰ কাৰণে এই বেগটো বিচাৰি আছিলে আপোনালোকে ইয়াৰে প্ৰিণ্ট আহি গৈছে আপোনালোকে ল'ব পাৰিব এতিয়া বিৰাট ধুনীয়া আৰু ডাঙৰ সাইজৰ বেগ চাওক ল'লে কিমানখিনি ডাঙৰ হ'ব আপোনালোকে নিশ্চয় ধৰিব পাৰিছে বহুত ডাঙৰ হয় বহুখিনি বস্তু ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব মাত্ৰ 299 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 299 ধুনীয়া এটা কালেকশ্যন পাই আছে লগতে ইয়াৰ ভিতৰত অনলি এটা চেম্বাৰ নহয় দুটা চেম্বাৰত বস্তু ল'ব পাৰিব 299 অনলি স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এটা দেখুৱাইছোঁ স্লিং বেগ যিটো অফিচত লৈ যাব পাৰিব জুট বেগ হয় এনি টাইম আপোনালোকে ল'ব পৰা বেগ তাৰ উপৰিও ইয়াক ৱাছ কৰিব পাৰিব ধুনীয়া ডাঙৰ হয় ইয়াতে বহুতখিনি বস্তু ল'ব পাৰিব যথেষ্টখিনি ডাঙৰ হয় পানীৰ বটল ছাতি এইবোৰ ল'ব পাৰিব মই এইকাৰণে পানী বটল ছাতি কওঁ কাৰণ বেগ এটা নিবৰ কাৰণে এইখিনিয়ে মেইন প্ৰয়োজনীয় আৰু তাতে ডাঙৰ বস্তু হ'লে কিছুমান বেগত নোসোমায় এইবিলাকত সোমাব দুটা চেম্বাৰ আছে যিখিনিত সোমাই মই সোমাই বুলি কৈছোঁ আৰু নোসোমোৱাটো নোসোমাব দুটা চেম্বাৰ আছে এইবিলাক চাওক লুক লিডাৰৰ নিচিনা হয় খুব ভাল কোৱালিটি লয় বহুত ভাল পাব লকটো এনেকৈ কৰিব লাগিব বেক চাইডতো এনেকৈ চেইন দিয়া আছে এনেকুৱা স্লিং বেগ হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব কালাৰটো যে খুব মৰম লগা পিংক কালাৰত আছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 299 প্ৰাইচ আহিব মাত্ৰ 299 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ এইটো চাওক জাষ্ট ৱাও কালেকশ্যন হয় হেন আৰু স্লিং দুটা হিচাপতে ইউজ কৰিব পাৰিব একদম ওচৰৰ পৰা দেখুৱাইছোঁ চাওক প্ৰিণ্টটো চাওক কিমান বেছি ধুনীয়া কালাৰ কৰা হৈ আছে এইটো জবা ফুল যে আমাৰ জবা ফুলটো থাকে সেই ডিজাইনত বনাইছে ইমান বেছি ধুনীয়া এটা প্ৰিণ্টত কাম কৰিছে আৰু এইটো হেন আৰু স্লিং দুটা হিচাপতে ইউজ কৰিব পাৰিব খুলিলে দুটা এনেকৈ চেম্বাৰ পাব এইটো বহুত ধুনীয়া বেগ হয় ষ্টাইলিছ বেগ হয় এইবোৰ আপোনালোকে অনলাইনত আপোনালোকে চাব পাৰে এইবোৰ 500ৰ তলত নাপায় কিন্তু মই আপোনালোকক দি আছোঁ মাত্ৰ 380 ৰুপিজ মাত্ৰ 380 টকাত এই ধুনীয়া কালেকশ্যনটো পাইছে যদি স্লিং বেগ হিচাপত ইউজ কৰিব খোজে এইটো এনেকৈ টানি দিলে দীঘল হৈ যাব আৰু হেণ্ড বেগ হিচাপত ইউজ কৰিব খুজিলে এনেকৈ এইটো দীঘল হৈ যাব ভিতৰত সোমাই আছে টানি দিলে হেণ্ড বেগ হিচাপত ইউজ কৰিব পাৰিব অনলি 380 ৰুপিজত পাইছে স্ক্ৰীনশ্বট লৈ ল'ব এইটো কালাৰ চাইলক এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব গোটেইকেইটা কালাৰ এক্সে বাৰ্কাৰ এক কালাৰ হয় এইবোৰ কালেকশ্যন ল'লে বহুত ষ্টেণ্ডাৰ্ড লাগে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু ইয়াৰ এটা কালাৰ আছে সেই কালাৰটো দেখুৱাইছোঁ এইটো আহিব ডাৰ্ক মেৰুন কালাৰ আছে বহুত ধুনীয়া কালাৰটো বহুত বেছি ভাল পাব দুটা কালাৰে ভাল হয় যাক যেনেকৈ ভাল পায় তেনেকৈ লৈ ল'ব পাৰিব এইবোৰ চাওক
এটা ষ্টেণ্ডাৰ্ড কালাৰ হয়, একদম ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে ধৰিব পাৰে। জাষ্ট ৱাও কালেকশ্যন হয়, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, বহুত বেছি ধুনীয়া এটা কালেকশ্যন হয়, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ উপৰি আপোনালোকক সৰু সৰু এনেকুৱা ধৰণৰ পাউচ বেগ দেখুৱাইছোঁ যিবোৰ মাত্ৰ 50 টকাত পাব। এইটো দেখিছেনে, এই যে পাউচ বেগটো, এইটো বেগৰ লগতো এইটো এটা ছয় আছে। আপোনালোকে যদি ডাঙৰ বেগ এটাৰ লগত এনেকুৱা ধৰণৰ কইন্স কাৰ্ড ল'বৰ কাৰণে এইবোৰ বেগ ল'ব খোজে, প্ৰাইচটো আহিব অনলি 50 ৰুপিজ। ছিংগল এটা বা দুটা দিয়া নহয়, কোনোবা বেগৰ সৈতে যদি আপোনালোকে ল'ব বিচাৰে বেগটো লগত লৈ ল'ব পাৰিব। এনেকুৱা ধৰণৰ প্ৰিণ্ট আছে বেলেগ বেলেগ, মই জাষ্ট বস্তুটো দেখুৱাইছোঁ। এয়া এইবোৰ পাউচ বেগ আপোনালোকে ল'ব পাৰিব, গহনাই হওক পাউচ বেগৰ সৈতে লৈ ল'ব পাৰিব। নেক্সট দেখুৱাইছোঁ, এয়া চাওক কাপোৰ লোৱা বেগ আপোনালোকে বহুতে বিচাৰি আছিলে। এইটো আহিব অনলি 140 ৰুপিজত। 5 কেজিৰ ওজনলৈ আপোনালোকে ইয়াতকৈ বেছিও ল'ব কেৰি কৰিব পাৰিব। কাপোৰ ল'ব হ'লেতো যথেষ্ট কাপোৰ ল'ব পাৰিব, তাৰোপৰি বেলেগ বস্তুও ল'ব পাৰিব। প্ৰিণ্টকেইটা চাই লওক, বহুতখিনি ডাঙৰ হৈ যাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, প্ৰিণ্টটো যিটোৱে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব। এইটো প্ৰিণ্ট ভাল লাগিলে এইটো লৈ ল'ব পাৰিব। নেক্সট আৰু এটা প্ৰিণ্ট দেখুৱাইছোঁ, এইটো আহিব, এইটো এটা প্ৰিণ্ট, সকলোবোৰ বহুত ধুনীয়া। ভিতৰত এটা ডাঙৰ চেম্বাৰ থাকিব, ইয়াত ফ্ৰণ্ট আৰু বেক চাইড দুটাতে আছে। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব, প্ৰাইচ আহিব অনলি 140 ৰুপিজ। নেক্সট দেখুৱাইছোঁ এইটো এটা খুব ধুনীয়া প্ৰিণ্ট হয়, যিটোৱে ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব, অনলি 140ত পাব। নেক্সট আৰু এটা প্ৰিণ্ট দেখুৱাইছোঁ, এইটো এটা গোটেইকেইটা একছে বৰ্কাৰ এক প্ৰিণ্ট হয়, বহুত ধুনীয়া হয়। নেক্সট এইটো এটা প্ৰিণ্ট হয়, যিটোৱে ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব, অনলি 140 ৰুপিজ। যিটোৱে ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব। আৰু আপোনালোকক জনাই দিওঁ, অসমৰ ভিতৰত পাৰ্চেছ কৰিলে 50 ৰুপিজ এটা শ্বিপিং পে' কৰিব লাগিব। এনেকুৱা ধৰণৰ যিবোৰ পাতল বেগ হয়, ওজন এইবোৰ একো নাথাকে, দীঘল হয়, কিন্তু এনেকুৱা ধৰণৰ বেগ 3টা ল'ব পাৰিব এটা শ্বিপিঙত। কিন্তু এইবিলাক বেগ যিহেতু অকণমান ওজন থাকে, ইয়াৰ ভিতৰত বস্তু অলপ সোমাই দিব লাগে, কাৰণ বস্তুটো ছেফটো ভালে থাকিব লাগিব। সেইকাৰণে এইবোৰ বেগ আপোনালোকে মাত্ৰ এটা শ্বিপিঙত এটাই ল'ব পাৰিব। যদি দুটা লয় তেতিয়াহ'লে 80 ৰুপিজ শ্বিপিং কৰি ল'ব লাগিব। এনেকুৱা ধৰণৰ ওজনৰ বেগবিলাক আপোনাৰ দুটা ল'লে 80 ৰুপিজ শ্বিপিং কৰিব লাগিব, কাৰণ আপোনালোকে জানে যিকোনো DTDCত মিনিমাম সৰু বস্তু এটা পঠাব হ'লেও 80 ৰুপিজ শ্বিপিং লয়। কিন্তু মই আপোনালোকৰ পৰা মাত্ৰ 50 ৰুপিজ এটা শ্বিপিং বেগৰ ক্ষেত্ৰত বিচাৰিছোঁ। জুৱেলাৰীৰ ক্ষেত্ৰত কোনো ধৰণৰ 500 হ'লে কোনো ধৰণৰ শ্বিপিং পে' কৰিব নালাগে, তাৰ তলত শ্বিপিং এক্সট্ৰা 50 হৈ পৰে, তাৰ ওপৰত শ্বিপিং পে' কৰিব নালাগে। কাৰণ এইবোৰ ওজনৰ বস্তু আমি পঠাব হ'লে 150 এটা পে' কৰিব লাগে, ওজন বেছি হয় যিহেতু। সেইকাৰণে আপোনালোকক কৈছোঁ একেবাৰে ৰিজনেবল প্ৰাইজত দিছোঁ। এটা বেগ ল'লে 50 ৰুপিজ, ওজনৰ বেগ দুটা ল'লে 80 ৰুপিজ পে' কৰিব লাগিব। নেক্সট আৰু এটা বেগ দেখুৱাব ওলাইছোঁ, জাষ্ট ৱাও বেগ হয়, অনলাইন চাব, চেলিব্ৰিটি ষ্টাইলত এইবোৰ চেলিব্ৰিটিবিলাকে লোৱা বেগৰ আৰ্হিত বনোৱা বেগ হয়। জাষ্ট ৱাও কালেকশ্যন হয়, অনলাইন এবাৰ আপোনালোকে চাৰ্চ কৰিহে মোৰ পৰা পাৰ্চেছ কৰিব, কাৰণ আপোনালোকক জনাওঁ যে এইবোৰ বহুত ধুনীয়া কোৱালিটি, বহুত ভাল ষ্টাইলিছ এটা বেগ হয়। চাওক কিমান বেছি ষ্টাইলিছ হয়। যদি আপোনালোকৰ ইচ্ছা যায় এনেকৈও হেণ্ডবেগ হিচাপতো ল'ব পাৰিব, স্লিং বেগ হিচাপতো ল'ব পাৰিব, দুটা ষ্টাইলত ল'ব পাৰিব। কোৱালিটি চাওক খুব ধুনীয়া। এই প্ৰিণ্টটো আপোনালোকে অনলাইনত প্লিজ এবাৰ অনলাইনত চাৰ্চ কৰি কিনে পাৰ্চেছ কৰিব। এইটো আপোনালোকক দিয়া হৈছে মাত্ৰ 370 ৰুপিজত, মাত্ৰ 370 টকা দিয়া গৈছে। বহুত ধুনীয়া, দুটা চেম্বাৰ থাকিব, ডাঙৰ বেগ হয়, যথেষ্টখিনি বস্তু ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, অনলি 370 ৰুপিজ। ষ্টাইলিছ জাষ্ট ৱাও কালেকশ্যন হয়, স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা 299ৰ বেগ দেখুৱাইছোঁ, যিটো স্লিং আৰু হেণ্ড লোডাৰ হিচাপতে ল'ব পাৰিব। খুব ধুনীয়া, পানীৰ বটল ছাতি ল'ব পাৰিব। ইয়াৰ ভিতৰত দুটা চেম্বাৰ থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, হেণ্ড স্লিং দুটা ল'ব পাৰিব, অনলি 299। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, অনলি 299ত এই ধুনীয়া কালেকশ্যনটো পাই আছে। একেবাৰে শেষত দেখুৱাইছোঁ, কলেজ বা অফিচত লৈ যাব পৰা ধুনীয়া এটা বেগ হয়, হেণ্ড বেগ হ'ব। যথেষ্টখিনি ডাঙৰ হয়, বহুত ধুনীয়া, বহুখিনি বস্তু কেৰি কৰিব পাৰিব। প্ৰিণ্টটো চাওক, বহুত ধুনীয়া, ৱাছেবল হয়, আৰু এইকেইটা বেগ আপোনালোকে বহুত বেছি ভাল পায়। প্ৰিণ্টবোৰ চেঞ্জ হৈ আহিছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। লগত এটা পাউচ বেগ দিয়া হৈছে, লগত এটা পাউচ বেগো থাকিব। প্ৰাইচটো আহিব 330 ৰুপিজ। যিহেতু পাউচ বেগ এটা লগত আছে, প্ৰাইচটো 330 হ'ব। দুটা চেম্বাৰ থাকিব ইয়াতে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, কোৱালিটি খুব ভাল পাব, অনলি 330 ৰুপিজ। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কমেণ্ট কৰিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব, যিহেতু শ্বেয়াৰিং কম্পিটিশ্যন আছে। আৰু আপোনালোকক ভিডিঅ'টো আৰম্ভণিতে কৈছোঁ কেনেকুৱা ধৰণৰ হ'ব, কি হ'ব, নিশ্চয় বুজি পাইছে। আৰু যদি বুজি পোৱা নাই মোক হোৱাটছএপত মেছেজ কৰিব। যদি আপোনালোকৰ প্ৰয়োজনীয় বুলি ভাবে তেতিয়াহ'লে এটা ছাবস্ক্ৰাইব কৰি থৈ দিব, যাতে ছাবস্ক্ৰাইব কৰি দিলে মই যেতিয়া ভিডিঅ'বোৰ দিওঁ আপোনালোকে ন'টিফিকেশ্যনবোৰ সোনকালে পায়। আজিলৈ এৰিছোঁ, ধন্যবাদ।